নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মিনময়ে আজি আপোনালোকলৈ নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকক এখন ফ'ৰ্ড এণ্ডভাৰ সম্পূৰ্ণ ইণ্টেৰিয়ৰ ক্লিনৰ বিষয়ে জনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু এই ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইণ্টেৰিয়ৰটো কিমান লেতেৰা আছে আপোনালোকে দেখা পাইছে স্ক্ৰীনত। এতিয়া আমি ফাৰ্ষ্ট ভেকুমৰ পৰা আৰম্ভ কৰিম। প্ৰথমতে আমি ভেকুম মাৰিম। ভেকুম মাৰি পেলাই আমি যিবিলাক লেতেৰা আছে সেইবোৰ ভেকুমৰ সহায়েৰে আমি নোহোৱা কৰিবলৈ চেষ্টা কৰিম। চিটবোৰত যিবোৰ আছে লেতেৰা সেইবোৰ আৰু যিবিলাক চুকে কাণে আছে সম্পূৰ্ণ লেতেৰা আমি নোহোৱা কৰি পেলাই আপোনালোকক ইণ্টেৰিয়ৰৰ বিষয়ে জনাই আছোঁ আৰু দেখুৱাই আছোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। মই আপোনালোকক চিলিং, ডেস্কবোৰ্ড, ড'ৰপেড, চিট সকলোবোৰ ক্লিনিং কৰি দেখুৱাই আছোঁ। আপোনালোকে চাই থাকিব। ভেকুমৰ সহায়েৰে তলৰ ভাগটো আমি সম্পূৰ্ণ ক্লিন কৰি লৈছোঁ যাতে কোনো ধৰণৰ লেতেৰা থাকি নাযায়। প্ৰথমে ড'ৰপেডৰ পৰা আমি ক্লিন কৰিম। ড'ৰপেডবোৰ সাধাৰণতে বেছিকৈ লেতেৰা হয় কাৰণ হাত লাগি থাকে, সেইকাৰণে ড'ৰপেডবোৰ বেছিকৈ লেতেৰা হৈ যায়। আমি প্ৰথমতে ড'ৰপেডবোৰ চাফা কৰিবলৈ ফোম লগাই লওঁ। ফোম লগাই আমি তাক চাফা কৰোঁ। আমি স্প্ৰেৰ জৰিয়তেও ফোমটো লগাই পেলাই আমি চফ্ট ব্ৰাছৰ সৈতে তাক ঘঁহোঁ। লাহে লাহে ঘঁহি পেলাই আমি চাফা কৰোঁ। এইদৰে আমি ফোম লগাই পেলাই চাফা কৰি আছোঁ বৰ্তমান আৰু এনেদৰে আমি সম্পূৰ্ণ গাড়ীখন কৰি যাম আৰু আপোনালোকে চাই থাকক। লাহে লাহে চাফা হৈ গৈছে। নেক্সট মই দেখাম আপোনালোকক কেনেকৈ ডেস্কবোৰ্ডটো চাফা কৰিব লাগে। ডেস্কবোৰ্ডৰ বিষয়ে আপোনালোকক দেখাই আছোঁ। ডেস্কবোৰ্ডত ফাৰ্ষ্টে আমি স্প্ৰে কৰি লৈছোঁ, দেখা পাইছে। তাৰপিছত আমি ব্ৰাছৰ সৈতে চাফা কৰিম। ব্ৰাছেদি চাফা কৰাৰ পিছত মাইক্ৰ'ফাইবাৰ টাৱেলৰ সৈতে মুচি দিম। মোচাৰ পিছত সম্পূৰ্ণ এটা ভাল ৰিজাল্ট পাওঁ। এনেদৰে আমি সম্পূৰ্ণ গাড়ীখন আপোনালোকক কৰি যাম। নেক্সট আমি চিলিংটো চাফা কৰিম। এনেদৰে কৰি গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। ডেস্কবোৰ্ডটো লাহে লাহে চাফা হৈ গৈছে, আপোনালোকক দেখাই আছোঁ। এই ড'ৰপেডটো আমি চাফা কৰি দিছোঁ অলৰেডি, সেইটো দেখা পাইছে, ধুনীয়া ক্লিনিং হৈছে। নেক্সট আমি ডেস্কবোৰ্ডটো কৰিছিলোঁ। ডেস্কবোৰ্ডটো চাই লওক কি ধুনীয়া ভিউ আহিছে আৰু গিয়াৰ লিভাৰ চাওক কি ধুনীয়া চাফা হৈছে আৰু চিটটো আমি ফ্ৰণ্টৰ কৰি দিছোঁ। আৰু নেক্সট আপোনালোকক চিলিংখন কেনেকৈ কৰিব লাগে দেখাই আছোঁ, চাই থাকক আপোনালোকে। প্ৰথমে আমি স্প্ৰে সহায়েৰে স্প্ৰে কৰি লৈছোঁ। স্প্ৰে কৰি আমি আপোনালোকক মাইক্ৰ'ফাইবাৰ টায়াৰৰ সৈতে কেনেকৈ চাফা কৰিব লাগে সেইটো দেখাই আছোঁ আৰু আগৰ এটা ভিডিঅ'ত মই এইবোৰ দেখাইছোঁ আৰু সেই ভিডিঅ'টো চাই ল'ব। সেই ভিডিঅ'টো চালেও গম পাব আপোনালোকে। মাইক্ৰ'ফাইবাৰ টায়াৰৰ সৈতে ঘঁহি পেলাই চাফা কৰি আছোঁ। এতিয়া বৰ্তমান দেখা পাইছে এয়া। এনেদৰে আমি চাফা কৰি যাম। লাহে লাহে ধুনীয়াকৈ চাফা হ'বলৈ ক্লিন হ'বলৈ আৰম্ভ কৰিছে। কোনো ধৰণৰ লেতেৰা নাই, চাই লওক। আমি চিটটো চাফা কৰি আছোঁ। লাষ্টৰ চিটটো চাফা কৰি আছোঁ। লাষ্টৰ চিটটো আমি বেছি লেতেৰা আছিলে কাৰণ লাষ্টৰ চিটবোৰ সাধাৰণতে এইটো চিট লাষ্ট আপোনাৰ 7 ছিটাৰ গাড়ী হয়। 7 ছিটাৰ গাড়ী এণ্ডভাৰ 7 ছিটাৰ লাষ্টৰ চিট হয় এইটো। আৰু সাধাৰণতে লাষ্টৰ যিটো চিট এইটো চিলড্ৰেনৰ কাৰণে হয়। চিলড্ৰেনসকলে সাধাৰণতে গাড়ীবোৰ বেছি লেতেৰা কৰে আৰু সেইকাৰণে পিছৰ চিটটো বেছি লেতেৰা থাকে, সেইকাৰণে সেই চিটটো আপোনালোকক দেখাইছোঁ। আৰু সেনেকৈ ধৰণে আমি চাফা কৰি আছোঁ। চাফা কৰাৰ পিছত আপোনালোকে দেখা পাব ধুনীয়া চিট হৈ যাব। তাৰপিছত আপোনালোকে দেখা পাব ইণ্টেৰিয়ৰটো লাহে লাহে চাফা হৈ আহিছে। দেখা পাইছে আপোনালোকে স্ক্ৰীনত। এনেদৰে চাফা লাহে লাহে হৈ গৈ থাকিব আৰু বাকী যিখিনি অংশ আছে আমি সেইবোৰ চাফা কৰি আছোঁ। ছাইডৰ যিবোৰ আছে বেলৰ ছাইডৰ যিবিলাক এইবিলাক চাফা কৰিছোঁ। বেক ছাইডৰ যিবিলাক আছে এইবোৰ চাফা কৰিছোঁ।
80% কাম আমাৰ হৈ গৈছে আৰু এতিয়া আমি অলপ দেখাই দিছোঁ ভিউটো কিমান চাফা হৈছে। বহুতখিনি হৈ গৈছে, অলপ পানী ৰখি গৈছে ইয়াতে। আমি এইখিনি কাম আকৌ কৰিম নেক্সট। এইখিনি আমি প্ৰথমতে এতিয়া গাড়ীখন ৱাশ্বিং কৰিম। ৱাশ্বিং কৰাৰ পিছত আকৌ এবাৰ ধুনীয়াকৈ মাইক্ৰ'ফাইবাৰ চাফা মাইক্ৰ'ফাইবাৰ টাৱেলৰ সৈতে মুচি দিম। মুচাৰ পিছত আপোনালোকে চাব এখন ধুনীয়া চাফা গাড়ী পাবলৈ আপোনালোকে সক্ষম হ'ব। ৱাশ্বিঙৰ কাম শেষ হৈ গৈছে। আমি এতিয়া লাষ্ট আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাই লওক কি ধুনীয়া চাফা হৈছে, পূৰা ক্লিন হৈ গৈছে, কোনো ধৰণৰ লেতেৰা নাই। আপোনালোকে চাই আছে, দেখা পাইছে। এনেদৰে সম্পূৰ্ণ গাড়ীখন চাই লওক, কোনো ধৰণৰ লেতেৰা নাই, পূৰা চাফা হৈ গৈছে। চিলিং, চিট, ডেস্কবোৰ্ড সকলোবোৰ চাফা হৈ গৈছে। আপোনালোকৰ যদি গাড়ীখন ইণ্টেৰিয়ৰটো ক্লিন কৰিব বিচাৰে তেন্তে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। আৰু নেক্সট আপোনালোকৰ নতুন নতুন ভিডিঅ' লৈ আহিম আৰু ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব।